Hello guys, welcome to my YouTube channel. More YouTube channel or any other video like look at Punar Bar. So I got done nice. Aru Etiazi Adimo at a recipe bowl is to Aru Adimo Bonam chicken biryani. Aru Tarbomoy to basmati rice and issue. Aru a lot of time tea I told you. Aru Logote Lusu Ea Long Elasi Ako Dalcini. আৰু এয়া কাজু খিচমিচ কাটি লৈছো আৰু এফালে গুটিখিনি মছলা লৈছো মই জিৰা ধনিয়া জলকীয়া গুড়ি আৰু মিট মছলা এফালে লৈছো এইটো বিৰিয়ানি মছলা লগতে আৰু লগতে লৈছো মই এয়া তেজপাত আৰু এতিয়া এয়া চাউল কেটা মই তিয়াই থৈছিলো যে এতিয়া তৰিয়া ললো লৈ মই এয়া বহাই দিছো গেছত আৰু তাতে মই দিম এয়া ডালচেনি লং এলাচি এইখিনি তাতে দি দিম এলাচিখিনি অলপ গুটিকেইটা ওলাই মানে খুন্দি লৈছোঁ অলপ আৰু ইয়াতে অলপ ঘিউ দিছোঁ আৰু এতিয়া ইয়াতে দিম তেজপাত দি পেলাই বনাম আৰু বেছি সিজিব দিব নালাগে অলপমান সিজিলে হৈ যাব আৰু মানে ভাতকেইটা এটা এটা হ'ব লাগিব আৰু এই মা কাটি দি আছে পিঁয়াজ এইয়া দেখিছেনে এয়া হৈছে অলপ অলপ আৰু এতিয়া এইখিনি নমাই থৈ দিওঁ আৰু এফালে মায়ে আজি বনাব পোলাও আৰু এইয়া হৈছে চিকেন আৰু লগতে লৈছোঁ মই বিলাহী এনেদৰে কুটি লৈছোঁ এফালে লৈছোঁ ধনিয়া অলপ আৰু পিঁয়াজ কাটি লৈছোঁ পিঁয়াজ বহুতেই লাগে আৰু এফালে কেঁচা জলকীয়া কেইটামান লৈছোঁ আৰু এয়া হৈছে নহৰু আদা আৰু লগত লৈছোঁ বিৰিয়ানী মছলা এইটো লাগি আৰু ঘিউ অলপ দিব লাগিব আৰু গোটেই মছলাখিনি এনেদৰে লৈ লৈছোঁ এতিয়া মই নহৰু আৰু আদাখিনি গোটেইখিনি মই মিক্সিত গুড়ি কৰি ল'ম জলকীয়াখিনিও লৈ লৈছোঁ একেবাৰে আৰু ইয়াৰ লগতে মানে অলপ পিঁয়াজো দিছোঁ পিঁয়াজ গোটেইখিনি মানে মিশ্ৰণখিনি একেলগে মিলাই ল'ম পিঁয়াজ গোটেইখিনি নিদিওঁ কাৰণ ভাজিও ল'ব লাগিব অলপ আৰু এইয়া দেখিছেনে মোৰ হৈ গ'ল আৰু এইফালে মই মাংসত দিছোঁ পিঁয়াজ অলপ আৰু লগতে দিছোঁ কাটি থোৱা বিলাহীখিনি আৰু গোটেই ইয়াতে ধনিয়াখিনি এতিয়া নিদিওঁ বাৰু গোটেই মিশ্ৰণখিনি ইয়াতে দি লৈছোঁ আৰু এয়া হালধি দিছোঁ নিমখ দিছোঁ সোৱাদ অনুযায়ী নিমখ আৰু ধনিয়াখিনি ইয়াতে দিছোঁ আৰু গোটেই মছলাখিনি ইয়াতে দি লৈছোঁ আৰু লগতে এই ডালচেনি এলাচিখিনি আছিলে যে সেইখিনিও দিছোঁ গোটেইখিনি মিলাই ল'ম আৰু এতিয়া মই কেৰাহীত ইয়াতে মানে কাজু আৰু খিচমিচখিনি গোটেইখিনি ভাজি ল'ম তেলত ইয়াৰ ৰঙচুৱাকৈ ভাজি লৈছোঁ আৰু খিচমিচখিনি ধুনীয়াকৈ ফুলি গৈছে দেখিছেনে আৰু এতিয়া মই ভাজিম ইয়াতে পিঁয়াজ পিঁয়াজখিনি ৰঙচুৱাকৈ ভাজি ল'ব লাগিব আৰু এতিয়া মই গোটেইখিনি পিঁয়াজ ৰঙচুৱাকৈ ভাজি ল'ম ভিডিঅ'টো শেষলৈ চাব ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু এতিয়া মই ইয়াতে চিকেনখিনিত মই মছলা বিৰিয়ানী মছলাখিনি মিলাই ল'ম ইয়াতে পেকেট পোৱা যায় সৰু পেকেট বিৰিয়ানী মছলাৰ দেখিছেনে এইটো এইটো গোটেইখিনি মিলাই ল'ম এইয়া পিঁয়াজখিনি দেখিছেনে ৰঙচুৱা হৈছে এয়া হৈছে এতিয়া এইখিনি মই এতিয়া নমাই ল'ম এইটো কেৰাহীতে আকৌ তেল দিছোঁ এতিয়া মই ইয়াতে চিকেনখিনি বনাম মই বনাইছোঁ বিৰিয়ানী চিকেন বিৰিয়ানী আৰু মায়ে বনাব আজি পোলাও বনাব এয়া কাজু এয়া আছে নহৰু আদা জলকীয়া আৰু পিঁয়াজৰ এইখিনি মিশ্ৰণ আৰু এইফালে কাল হেৰি এলাচি ডালচেনি আৰু লং লৈছে এতিয়া মায়ে মানে বনাব পোলাও আৰু মই বনাম বিৰিয়ানী আৰু আছে খোৱা মানুহ টেষ্ট কৰি খাব তাৰ বেছি ভাল হয় আৰু যেহেতু চাই দিব সেইকাৰণে সেইফালে যাব ভিডিঅ'টো বনাব মায়ে মাছ আজি কোনটো ধামাকা হয় চাইম ফুলিয়ে হ'ল
এতিয়া যে মই ভাজি থৈছিলোঁ পিঁয়াজখিনি, সেয়া পিঁয়াজৰে অলপ মই ইয়াতে চিকেনত দি লৈছোঁ, দি সানি লৈছোঁ ধুনীয়াকৈ। আৰু এতিয়া মই চিকেনখিনি বনাই লওঁ। আৰু এইফালে ডিম বইল কৰিছোঁ তিনিটা। চিকেন আছে তথাপি মানে ডিম খাবৰ মন গ'ল, আৰু সেইকাৰণে দুটা আমাৰ মাইনা আৰু মোৰ কাৰণে, আৰু এটা মায়ে খাব, মায়ে চিকেন নাখায় যিহেতু কাৰণে। আৰু এয়া হৈ গ'ল মোৰ চিকেন কাৰী হৈ গ'ল। ইয়াত অলপ দৈ দিব পাৰিলে আৰু ভাল আছিলে বাৰু, কালাৰটো বহুত ধুনীয়া হয়, তথাপিও ভালেই হৈছে এতিয়া। আৰু এয়া মোৰ মানে এয়া মাৰ, মায়ে বনাব এয়া পোলাও, মায়ে বনাইছে গোটেইখিনি, বুটৰ দাইল বুটৰ দাইল বনাইছে, বনাব এতিয়া পোলাও বনাব, এয়া দেখিছে পোলাও বনাব। আৰু মায়ে চিকেন নাখায়, এয়া মাৰ কাৰণে ডিম এইফালে এয়া যোগাৰ কৰি লৈছে, সেইখিনি এতিয়া বনাব, বনোৱাৰ পিছত দেখুৱাই আছে আপোনালোকক। এফালে মই বনাইছোঁ এয়া চিকেন, আৰু এফালে হৈ গ'ল আৰু। আৰু ভিডিঅ'টো চাব, আমাৰ গোখানি শুব গৈছে এতিয়া। এতিয়া মই ধুনীয়াকৈ এইখিনি সজাই কৰি লওঁ, আৰু সেয়া গৰম হৈয়ে আছে বাৰু, আৰু দেখিছেনে ইমান ধুনীয়া এটা এটা হৈছে, গতিকে ধুনীয়াকৈ এনেদৰে সজাই লওঁ। এয়া ধুনীয়াকৈ সজাই লৈছোঁ, ওপৰতে মই কাজু খিচমিচ দি দিছোঁ আৰু পিঁয়াজখিনি দি দিছোঁ আৰু ধনিয়া অলপ আছিলে, ধনিয়া অলপো দিছোঁ, আৰু এইখিনি এক্সট্ৰাকৈ থৈছোঁ চিকেন কাৰী লগত লৈ খাবলৈ। এয়া দেখিছেনে কেনেকুৱা লাগিছে জনাবচোন কমেণ্টত। এয়া হৈ গ'ল মোৰ খানা ৰেডি, আৰু এইফালে মা পোলাও, দালি বুটৰ দাইল, এইফালে ডিম বনাই ডিম ভাজিছে মাৰ কাৰণে। এয়া হৈ গ'ল দিওঁ মই। আৰু আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, ভিডিঅ'টো ভাল লাগিলে, বেছি ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ চাব।